Namaskar Motor Vahiswarati Grutopuna Hobor, Batil Hall, Duhater, Sobisor, Ugc Net, Porica, Punor, Onustito Hobo, Ugc Net, Porica. Amibur Lekorbisar, Angor Hobor, Bukobolikokyon, Duhater, Sobisor, Ugc Net, Porica, Batil Huse, Hajar Hajar, Ugc Net, Dimbuli, Habitoka, Karti Hokola, Bangor Hobor, Bukobolikokyon, Ugc Net, Porica, Batil Huse, Utoro, Junot, Deg Jury, Ugc Net, Porica, Onustito Huse, Kendra Hika Montralwe, Janoni Joriote, Porica, Batilor, Gotha, Kukona, Korise. Why লৈ হিছো এটা অতি ডাঙৰ খবৰ কিয়নো উক্ত কেন্দ্ৰটোত অনিয়ম সংঘটিত হোৱাৰ তথ্য লাভ কৰিছিল কৰ্তৃপক্ষই তদন্তৰ দায়িত্ব কেন্দ্ৰীয় তদন্তকাৰী সংস্থা CBI অৰ্পণ কৰা হৈছে কেন্দ্ৰ শিক্ষা মন্ত্ৰালয়ে যোৱা 18 জুনত দেশজুৰি বিভিন্ন বিষয়ৰ বাবে অনুষ্ঠিত হোৱা UGC নেট পৰীক্ষা বাতিল কৰাৰ কথা ঘোষণা কৰিছে পৰীক্ষাত অনিয়ম সংঘটিত হোৱা কেইবাটাও অভিযোগ উত্থাপন হোৱাৰ পিছতেই তৎকালীনভাৱে এই অধিসূচনাৰ জৰিয়তে এই ডাঙৰ সিদ্ধান্তৰ বিষয়ে ঘোষণা কৰিছে কেন্দ্ৰীয় চৰকাৰে তৰুপৰি পৰীক্ষা অনুষ্ঠিত হোৱাৰ সময়ত অনিয়ম সংঘটিত হোৱা বুলি যি গুৰুতৰ অভিযোগ উত্থাপিত হৈছিল সেই বিষয়ে তদন্তৰ দায়িত্ব কেন্দ্ৰীয় তদন্তকাৰী সংস্থাক CBI এতিয়া অৰ্পণ কৰা হৈছে উল্লেখযোগ্য যে যোৱা 18 জুনত সমগ্ৰ দেশতে বিভিন্ন বিষয়ৰ বাবে UGC নেট জুন 2024 পৰীক্ষা অনুষ্ঠিত হৈছিল আৰু কেন্দ্ৰীয় শিক্ষা মন্ত্ৰালয়ে বুধবাৰে অৰ্থাৎ কালিৰ দিনটোত 1 জানুৱাৰীৰ জৰিয়তে এই পৰীক্ষা বাতিল কৰাৰ কথা ঘোষণা কৰিছে জাননীখনত এইটো উল্লেখ কৰিছে যে পুনৰ এই পৰীক্ষা কেতিয়া অনুষ্ঠিত হ'ব সেই বিষয়টো পৰৱৰ্তী সময়ত কৰ্তৃপক্ষই অৱগত কৰিব অধিসূচনাখনত উল্লেখ কৰা অনুসৰি গৃহ পৰিক্ৰমা মন্ত্ৰালয়ৰ অধীনস্থ ভাৰতীয় সাইবাৰ অপৰাধ সমন্বয় কেন্দ্ৰৰ থ্ৰেট এনালাইষ্টিক ইউনিটে মংগলবাৰে নিট পৰীক্ষা অনুষ্ঠিত হোৱাৰ সময়তে অনিয়ম সংঘটিত হোৱাৰ তথ্য পুত্ৰ লাভ কৰিছিল আৰু ইয়াৰ পিছতে এই বিষয়ে বিশ্ববিদ্যালয় অনুদান আয়োগ অৰ্থাৎ UGCক অৱগত কৰিছিল আৰু অভিযোগৰ প্ৰতি গুৰুত্ব দি কেন্দ্ৰীয় শিক্ষা মন্ত্ৰালয়ে তৎকালীনভাৱে পৰীক্ষাটো বাতিল কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে তীব্র চৰচা লাভ কৰিছিল যে নিট আৰু নিটক লৈ কিন্তু যে কেলেংকাৰী সেই কেলেংকাৰী উন্মোচিত হৈছিল বিভিন্ন সময় বিভিন্ন ধৰণৰ অভিযোগ উত্থাপিত হৈছিল যে প্ৰশ্নকাকত নিটৰ যে প্ৰশ্নকাকত সেই প্ৰশ্নকাকত টকাৰ বিনিময়ত ফাদিল হোৱাৰ কথাও বিভিন্ন সময়ত প্ৰশ্ন উত্থাপিত হৈছিল আৰু সেই সময়তে যেতু নিট পৰীক্ষা কণ্ডাক্ট কৰিছে এনটিএ আৰু নেট পৰীক্ষাও এনটিএ কিন্তু কণ্ডাক্ট কৰিছে আৰু সেই একেটা সময়তে এতিয়া UGC নেট পৰীক্ষা অনুষ্ঠিত কজি অনুষ্ঠিত হোৱাৰ কথা আছিল কিন্তু বাতিল কৰা হৈছে কেন্দ্ৰ শিক্ষা মন্ত্ৰালয়ৰ জাননীৰ জৰিয়তে পৰীক্ষা বাতিলৰ কথা ঘোষণা কৰা হৈছে কেন্দ্ৰটোত অনিয়ম সংঘটিত হোৱাৰ তথ্য লাভ কৰিছে এতিয়া কৰ্তৃপক্ষই উক্ত কেন্দ্ৰটোত অনিয়ম সংঘটিত হোৱাৰ তথ্য লাভ কৰিছে কৰ্তৃপক্ষৰ তদন্তৰ দায়িত্বত কেন্দ্ৰীয় তদন্তকাৰী সংস্থা CBIক অৰ্পণ কৰা হৈছে কেন্দ্ৰীয় শিক্ষা মন্ত্ৰালয়ে 18 জুনত দেশজুৰি বিভিন্ন বিষয়ৰ বাবে অনুষ্ঠিত হোৱা UGC নেট পৰীক্ষা বাতিল কৰাৰ কথা ঘোষণা কৰিছে পৰীক্ষাত অনিয়ম সংঘটিত হোৱাৰ কেইবাটাও অভিযোগ উত্থাপনৰ পিছতেই তৎকালীনভাৱে এক অধিসূচনাৰ জৰিয়তে এই ডাঙৰ সিদ্ধান্তৰ বিষয়ে ঘোষণা কৰিছে কেন্দ্ৰীয় চৰকাৰে এটা ক'ব লাগিব যে পৰীক্ষা অনুষ্ঠিত হোৱাৰ সময়ত অনিয়ম সংঘটিত হোৱা বুলি যি গুৰুতৰ অভিযোগ উত্থাপিত হৈছে সেয়া তদন্তৰ দায়িত্ব কেন্দ্ৰীয় তদন্তকাৰী সংস্থাক অৰ্পণ কৰা হৈছে উল্লেখযোগ্য যে যোৱা 18 জুনত সমগ্ৰ দেশতে বিভিন্ন বিষয়ৰ UGC নেট পৰীক্ষা অনুষ্ঠিত হৈছিল কেন্দ্ৰীয় শিক্ষা মন্ত্ৰালয়ে কালিৰ দিনটোত 1 জানুৱাৰীৰ জৰিয়তে এই পৰীক্ষা বাতিল কৰাৰ কথা ঘোষণা কৰিছে জাননীখনত এইটো উল্লেখ কৰিছে যে এই পৰীক্ষা কেতিয়া অনুষ্ঠিত হ'ব সেই বিষয়ে পৰৱৰ্তী সময়ত কৰ্তৃপক্ষই অৱগত কৰাব আৰু অধিসূচনাখনত এই কথা উল্লেখ কৰা হৈছে যে গৃহ পৰিক্ৰমা মন্ত্ৰালয়ৰ অধীনস্থ ভাৰতীয় চাইবাৰ অপৰাধ সমন্বয় কেন্দ্ৰৰ থ্ৰেট এনালাইটিক্স ইউনিটে মংগলবাৰে নেট পৰীক্ষা অনুষ্ঠিত হোৱাৰ সময়তে অনিয়ম সংঘটিত হোৱাৰ তথ্য সূত্ৰৰ জৰিয়তে লাভ কৰিছে ইয়াৰ পিছতে এই বিষয়ে বিশ্ববিদ্যালয় অনুদান আয়োগ অৰ্থাৎ UGCক অৱগত কৰে আৰু অভিযোগৰ গুৰুত্বৰ প্ৰতি লক্ষ্য ৰাখি কেন্দ্ৰীয় শিক্ষা মন্ত্ৰালয়ে তৎকালীনভাৱে পৰীক্ষাটো বাতিল কৰাৰ সিদ্ধান্ত লয়
কালির দিন ধরে ডর সিদ্ধান্ত গ্রহণ করা হয়েছিল এইখানে হয়েছে সেইখান জাননী যত আসলে স্পষ্ট উল্লেখ করা আছে যে যা ১৮ জুনত সমগ্র দেশতে বিভিন্ন বিষয়ের নেট পরীক্ষা অনুষ্ঠিত হয়েছিল কিন্তু কেন্দ্র শিক্ষা মন্ত্রালয়ে কালির দিন এই জাননীখন জারি করেছিল তারপরে জাননীখন এই কথা উল্লেখ করেছে যে পুনের এই পরীক্ষা কেতিয়া অনুষ্ঠিত হব সেই বিষয়ে কিন্তু এতিয়ালৈকে কোনো ধরনের ডেট ফিক্স করা হওয়া নাই আর এই সময়ত যেহেতু ইতিমধ্যে পরীক্ষা বাতিল করা হয়েছে সেই বিষয়ে কিন্তু পরবর্তী সময়ত কর্তৃপক্ষ অবগত করবে।